হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মানে আপোনালোকে চাগে ভাবছি এই কিয় সেন্দুৰ লৈ আছে। আজি এটা নতুন ৰূপত দেখছি। এই সেন্দুৰ এই ফটা আৰু নাকত চাওক মাৰছি, মানে মাৰি কিনে ইংকেইটা আজলাই থৈ দিছি। তো আজি আছিল আমাৰ লগত ভেকচান প্ৰতিযোগিতা আৰু আমি দিছিলোঁ ভেকচান। একলে মই নহয়, মোৰ লগত আছিল মৌচুমী। আমি দুটাই ভেকচান দিছিলোঁ। মই হৈছিলোঁ জয়মতী, মই চাউদাং আৰু আমি দুটাই জয়মতী আৰু চাউদাঙৰ ভেকচান দিছিলোঁ। ডগৰি মাছটো দগৰি মাছে একদম নাকে দুটাই চেষ্টা জ্বলিয়াই দিছি। তাৰপিছত মানে কি ভিডিঅ' কৰিব ভালকৈ নহ'ল, তথাপিতো বেলেগক ভিডিঅ' কৰিব দিছিলোঁ। সেইখিনি অলপমান ক্লিপ আছে সৰু, সেইখিনি আপোনালোকক দেখাম। গতিকে ভিডিঅ'টো চাই থাকিব, দেখা পাব ভেকচানটো কেনেহেন আনিছি। আৰু মানে মনটো ভালো লাগছি, আমি প্ৰাইজ পাইছোঁ। তোপাল চকুলোলাল নয়নৰ পাহি ফালি কৰি যাৰে চাকি জাদিলে দীপালি বুকুৰ অগনি জালি পাৰতে সাজিলে স্মৃতিৰ দেউল প্ৰেমৰ সুৰভিধালি স্বামী। মানে গাইজ ইটা ফাংচন আছে আৰু বঁটা বিতৰণি সভাও আছে, পুৰস্কাৰীও ল'ম আৰু লগতে ফাংচন আছে। এই সেইফালে দেখছি না লাইট জ্বলি আছে, মানুহবিলাক আহিছে। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, যেখিনি বাৰু আপোনালোকক দেখাই থাকিম। চিকুন চিকুন হেপাহবোৰ গুটি মাৰি আখাবোৰ প্ৰদান কৰিছে 501 টকা আৰু ডাটা কনকনাথ আনন্দপুৰ। তেখেত আজি আমাৰ বিচাৰকো আছিল ভেকচান প্ৰতিযোগিতাৰ, আৰু এই বঁটা গ্ৰহণ কৰাৰ কাৰণে আমি মন্নী কলিতা আৰু মৌচুমী কলিতা আমাৰ সন্মানিত অতিথি ছাৰৰ পৰা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। গুটি মাৰি আখাবোৰ সুৰিতা বকুল গধূলি কবিতা জোনাকীৰে যাকে থৈ আহে। আৰু গাইজ এতিয়া লোকেল ফাংচন চলি আছে আমাৰ ঘৰ লোকেল। হাতত চৰিয়ালৈ পানী টুকি থাকোঁতে মাজনী, হাতত চৰিয়ালৈ পানী টুকি থাকোঁতে মাজনী, মাজনী সপনো পানী লগা জ্বৰ। পানী লগা জ্বৰ আৰু নহওক, সিদিনা কভিড গ'ল, আকৌ কভিড নাহক। আমি মন্দিৰ নাথক তেওঁৰ গীত পৰিৱেশন কৰিবলৈ। কামনা কৰিলোঁ আৰু আকৌ সকলোৱে সহযোগ কৰিব, হয়নে? হয়নে নহয়? আমাৰ ছোৱালীখিনি অকণমান বেছি জোচ।
যিহেতু নাচি নাচি মানে একদম গাইজ ঘামি গৈছোঁ এতিয়া ফাংচন শেষ নাই ফাংচন চলি আছে মাত শুনছে কিজানি বহুত এনজয় কৰিলোঁ আজি এতিয়া মানে ৰাতি 1:40 হ'ল আৰু সেইকাৰণে বহুত দেৰি হ'ল ঘৰ গুচি আৰু বহুত ভাগৰ লাগছে গৰমো লাগছে ভিডিঅ'টো একদম শেষ কৰি চাবৰ কাৰণে বহুত বহুত ধন্যবাদ যদি মানে ভিডিঅ'টোত কি দেখাব পাইছে নাজানো যদি ভিডিঅ'টো ভাল লাগছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব